হ্যালো এভরিওয়ান, কি খবর? সকলে আশা করো সকলে ভালেই, আর মোরও বর্তমান ভালে আছো। বারো আশা করো সকলে খুব বেশি ভালে আছে। আর এটা সময় হচ্ছে 10:30 আর ভিডিওটি মানে ইয়ারপা আরম্ভ করেছো। আশা করো সকলে ভিডিও সকলে চাই থাকব আর সকল জায়গায় আগবাড়ব যে আপনার আজি ভিডিওটি চাই কেন লাগলে। আর এফালে হাজবেন্ডে মানে আছে ভাত আর মানে আছে ভিতর, যেহেতুকে মোর বনাব অবস্থা নাই সেয়ে মই বনাবলৈ যোৱা নাই। আর হাজবেন্ডে বনাই আছে মাছের জোল শাকর হতে, আর এফালে খুচি কৰি আছে। অকমান দেখালো বারো, কিন্তু ওচরলে বাবাজি যাব নয় দেখাব নিল, সেইকাৰণে অকমানো বেয়া নাপাব। আর এটা আহিল আগফালে অকমান বহু মানে, আর এটা বহি আছো আগফালে। কথাটো এনেকুৱা, যেহেতুকে মই ভাত বনাব পৰা অৱস্থাত নাই, সেইকাৰণে ভাত বনাব পৰা নাই, ৰেচিপিও শ্বেয়াৰ কৰিব নোৱাৰিম আজি। আৰু ব্লগ নবনালেতো মনটো খুব বেছি বেয়াই লাগে, সেইকাৰণে কিনো কৰিম ব্লগ এটা ষ্টাৰ্ট কৰি দিছোঁ। ইমানখিনি দেখাব পৰা আপোনালোকক চেষ্টা কৰিম বাৰু, ঠিক আছে। আৰু এফালে বনাবলৈ আছে পুননোৱা শাক আৰু আলু, বিলাহী, মাছৰ কণী, আৰু এয়া আছে মাছ, এয়াই বনাব। এফালে তৰকাৰী বহাই দিলে, মাছখিনি ফ্ৰাই কৰি ল'লে। মই বৰ বেছি হেৰি দেখাব নোৱাৰিলোঁ, আগৰ মোৰ ভিডিঅ'ত মই দি থোৱা আছে মোৰ চেনেলত, আপোনালোকে যদি ইচ্ছা কৰে চাই ল'ব। বনোৱা শাকৰ বহুত কেইবিধ গুণ আছে, বহুত ভাল হয়। ভাত পানী খালোঁ বাৰু, আৰু এফালে একদম জোৰ ওলাই গৈছে। আৰু এফালে আৰু এতিয়া বহুত বেছি বৰষুণ দি আছে, এয়া আকাশখন একেবাৰে ক'লা। আৰু আমাৰ বেটাই কি কৰি আছে এফালে, বেটাই ৰুটি খাই আছে কলডিল। কি খাইছা, কি খাইছা, কল খাইছা? আৰু এনেকৈ লেতেৰাকৈ খাইনে? হেল্ল' ফ্ৰেণ্ডছ, বহুত সময়ৰ পিছত আপোনালোকক লগ পাইছোঁ। আৰু দিনটো ভিডিঅ' কৰা নহ'লে, আৰু আবেলি সময় হৈছে এতিয়া, বহুত বৰ বেছি বৰষুণ দি আছে বাহিৰত। আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো কণ্টিনিউ কৰোঁ, নলগাবা। আৰু এফালে চাওকচোন বতৰটো, খুব বেছি বৰষুণ পৰি আছে, এতিয়া সময় 4টামানেই বাজিছে, আৰু ভিডিঅ'টো কণ্টিনিউ কৰা নাই, যিহেতু ভাবিছোঁ কণ্টিনিউ কৰি দিওঁ। আৰু এতিয়া সন্ধিয়া সময় হৈছে, মা ভাদ মাহ যিহেতুকে নামঘৰলৈ গৈ থাকে, আৰু প্ৰসাদ আনে, আপোনালোকক দেখুৱাই নহয় আজি দেখাই দিছোঁ, সদায় আনে প্ৰসাদ, সঁচাকৈ খুব বেছি ভাল লাগে প্ৰসাদ খাই। আজি ভাদ মাহৰ শেষৰ দিনটো হয়, আৰু শেষৰ দিনা প্ৰসাদ আপোনালোকক দেখাব পাৰিছোঁ। সঁচাকৈ ভাদ মাহটো খুব বেছি ভাল লাগে, আৰু প্ৰসাদ খাবলৈ পাৰি থকা যায়, হয় নাই ফ্ৰেণ্ড? হাই কৈ দিয়া, হাই কৈ দিয়া, এইফালে দেখাই দিয়া, হয় কি দেখিছা, দেখি আছে এইখানে till I get up, time is barely on our side, I don't wanna waste what's left, the storms we chase are leading us, and love is all we'll ever trust, yeah, no, I don't wanna waste what's left, and on we'll go,
Please for channel to jihole subscribe korisile tenoka please mor video dilan mane eta video sampurna sab full watching kor tarpor subscribe koribo tarpor kakhot thaka bell button press kore all koribo jihole korisile tenok video kintu full watching kora nasile jihole korana tenok kosu mor bahut kini kati hoise ke watch time sab sokol plak kati hoise otike apnake punor akor hetu return korok মানে মই চ্যানেলটো সাবস্ক্রাইব আন সাবস্ক্রাইব করে পুনৰ সাবস্ক্রাইব কৰি দিও নহলে মোৰ আন হৈ গৈছে সকলো প্লিজ কোৱা কাৰণে বেয়া নাপাব কাৰণ আপোনাকো বুজি পাব যে মোৰ বহুত আন হৈ গৈছে কাৰণে মনটো অলপমান বেয়া হৈ আছে যেতিয়া আপোনাক মই ফ্ৰেন্ডশ্বিপ কৰিছে গতিকে এটা এটা ভিডিও চাই মোৰ চ্যানেলটো ফুল অ্যাকশন কৰিব আৰু চ্যানেলটো সাবস্ক্রাইব কৰিব ইমানে আছিল কবলকে তেতিয়া আজিলৈ আছো বাই বাই অনতে পুনৰ লগ পাই আছো